নমস্কাৰ ৱেলকাম টু ই কাক্সা আই এম ইয়ৰ ইংলিছ টিচাৰ কষ্টুৰী কাকতি ইন দিছ পাৰ্ট পাৰ্ট ফাইভ উই আৰ গোৱিং টু ডু এক্টিভিটি নাম্বাৰ চেভেন এণ্ড এক্টিভিটি নাম্বাৰ নাইন আজি আমি প্ৰথম পাৰ্থ হবিজৰ লাষ্টৰ অংশত আহি উপনীত হৈছোঁহি পাৰ্ট ফাইভত আমি এক্টিভিটি নাম্বাৰ চেভেন আৰু নাইন কৰিম So let's get started. Activity 7. Read this sentence. Note the part of the sentence in italics. Koi se, tolo dia bai kohari porha. Aru, e by kohari seekhini onho italicso dia ase. সেইখিনি অংশ লৈ মন কৰাশাৰী মন কৰাচোন ইয়াতে কোনখিনি অংশ অলপ বেলেগকে লিখা হৈছে এছ বি জি এজআ পি এই গোটেই বাক্যশাৰীৰ আমি ভালকে চালে গম পাওঁ যে এই অংশখিনি অকণমান বেলেগকে লিখা আছে ই বেলেগকে লিখা আছে কোৱাচোন অকণমান এই শব্দকেইটা লিখা আছে হয়নে চ' এনেকে লিখা থাকিলে এতিয়া শুনা দ্য পাৰ্ট অফ দ্য চেণ্টেঞ্চ ইন ইটালিক্স ইজ কল্ড এণ্ড ইডিয়াম কৈছে ইটালিক্সত থকা এই অংশখিনি ঠিক আছে এই বাক্যশাৰীৰ তোমাৰ Idiom, buli aha, idiom, manenu ki. idiom is a phrase that is common in a language or culture that means something different from how it literally sounds. Idioms are used to add variety and color to speech or writing. দে কেন অলছ' বি ইউজু এমফচাইজ এ পইণ্ট অেক আ ষ্টেটমেণ্ট মেমৰেবল এতিয়া প্ৰেজ মানেনো কি প্ৰেজ মানে শব্দৰ সমূহ কমন মানে খুব সঘনাই ব্যৱহাৰ কৰা লেংগুৱেজ ভাষা কালচাৰ মানে সংস্কৃতি মিনছ ইয়াতে অৰ্থ আৰু ডিফাৰেণ্ট মানে বেলেগ বুজি পালা এতিয়া মই তোমালোকক ইডেমনুকি অসমীয়াত বুজাই দিছোঁ কৈছে এনেকুৱা শব্দৰ সমূহ যিখিনি আমি আমাৰ ভাষা আৰু সংস্কৃতিত খুব সঘনাই ব্যৱহাৰ কৰোঁ আৰু এই শব্দসমূহ শুনিবলৈ যোনটো অৰ্থ ঠিক আছে প্ৰকৃততে সেই অৰ্থটো নহয় এইটো আমি এটা উদাহৰণ দি বুজো আহা উদাহৰণটো আমি এছ বিজি এজ আ বি টো লওঁ ঠিক আছে এছ বি জি এজ এ বি মানেনো কি বিজি মানে ব্যস্ত বি মানে মৌ মাখি চ' মৌ মাখিৰ নিচিনা ব্যস্ত কিন্তু ইয়াৰ প্ৰকৃত অৰ্থটো কি হ'ল জানানে ইয়াৰ প্ৰকৃত অৰ্থটো হ'ল ভেৰিজি চ' পঢ়ি আমি যোনটো বুজিছোঁ প্ৰকৃত অৰ্থটো সেইটো নহয় সেইটো এটা বেলেগ বুজি পালানে এতিয়া আমি ইডিয়ামছ কিয় ব্যৱহাৰ কৰোঁ আহাচোন জানো ইডিয়ামছ আৰ ইউজ টু এড ভেৰাইটি এণ্ড কালাৰ টু স্পীচ অইটিং কৈছে ইডিয়ামছ আমি আমাৰ ভাষাত বা আমাৰ লিখনিত এইকাৰণেই ব্যৱহাৰ কৰোঁ যাতে আমাৰ ভাষাটো আৰু বেছি ধুনীয়া হৈ পৰে আৰু আমি ভিন্নতা আনিব পাৰোঁ দে কেন অলছ' বি ইউজ টু এমফেচাইজ আ পইণ্ট অ'ৰ টু মেক আ ষ্টেটমেণ্ট মেমৰেবল আৰু কি কাৰণে আমি ই ডি এমছ ব্যৱহাৰ কৰিব পাৰোঁ এটা বাক্য আমি খুব যদি স্মৰণীয় কৰিব বিচাৰো তেতিয়াও আমি ই ডি এমছ ব্যৱহাৰ কৰিব পাৰো আৰু যদি আমি কিবা এটা কথাত বেছি এমফেচাইজ কৰিব পাৰো বুজি পাইছা এমফেচাইজ যদি কৰিব বিচাৰো জোৰ দি কব বিচাৰো বা গুৰুত্ব দি কব বিচাৰো তেতিয়াও আমি ই ডি এমছৰ সহায় লব পাৰো অকে এতিয়া নেক্সটখনত চাওঁ আহাচোন দ্য ইউজ অফ কমন ইডিয়ামছ মেক্স ইংলিছ এপিয়ৰ মোৰ নেচাৰেল কৈছে যে ইংলিছত যেতিয়া আমি ইডিয়ামছ ব্যৱহাৰ কৰোঁ তেতিয়া কি হয় ইংলিছ লেংগুৱেজটো আমাৰ কাৰণে বেছি নেচুৰেল হৈ পৰে চাম কমন ইংলিছ ইডিয়ামছ আৰ তোমালোকক কেইটামান খুব সঘনাই ব্যৱহাৰ হোৱা ইডিয়ামছৰ উদাহৰণ দিছে কি কি এ ব্লেচিং ইন বুচ এইকেইটা তোমালোকক উদাহৰণস্বৰূপে দিছে ঠিক আছে ট্ৰাই টু ইউজ দিছ এডিয়াম ইন চেণ্টেঞ্চেছ অফৰ অ'ন চ' আমাক যিগিটা এডিয়েমছ দিছে সেই এডিয়েমছকেইটা লৈ পেলাই আমাক বাক্য সাজিবলৈ দিছে ইউ কেন লুক আপ দ্য ডিক্সনেৰি টু লাৰ্ণ দেৰ মিনিং আৰু তোমালোকক অবিধানৰ সহায় ল'বলৈ কৈছে অৰ্থটো বুজিবলৈ এতিয়া প্ৰথমটো চোৱাচোন আমি কেনেকৈ লিখিছোঁ ব্লেচিং ইন দিছ গাইজ ব্লেচিং ইন দিছ গাইজৰ অৰ্থটোনো কি অভিশাপৰ ৰূপত আশীৰ্বাদ এতিয়া মই যদি এইটো তোমালোকৰ এটা বাক্যৰ সহায়ত বুজাওঁ তোমালোকে ভালকৈ বুজি পাবা মাইন লিং ইন দ্য স্কাইজ ইট হেল্প মি ডিচকাভাৰ মাই লাভ ফৰ ৰিডিং কৈছে মোৰ ভঙা লেপটপটো একচুৱেলি অভিশাপৰ ৰূপত এটা আশীৰ্বাদহে আছিলে এতিয়া লেপটপটো যেতিয়া ভাঙে কিমান বেয়া লাগে হয়নে এইটো অভিশাপ যেন নালাগে জানো কিন্তু কৈছে অভিশাপৰ ৰূপত এটা আশীৰ্বাদ আছিলে কিয়নো লেপটপটো ভাঙাৰ কাৰণে মই ৰিডিঙৰ প্ৰতি থকা মোৰ ভালপোৱা গম পালোঁ ডিচকাভাৰ কৰিলোঁ জানো নহলে লেপটপটো থাকাহেতেন প্ৰায়ে আমি লেপটপতে চব কৰিব বিচাৰোঁ হয়নে নহয় চ' যেতিয়া লেপটপটো ভাঙিলে তেতিয়া মই গম পালো যে মই পঢ়িও ভাল পাওঁ বুজি পালানে চাওঁ আহা বেগ এণ্ড বেগেজালি টোপোলা হ বাক্যষাৰ পঢ়ো দে থ্ৰী হিম আউট অফ দ্য হাউচ উথ বেগ এণ্ড বেগেজপোলা সহ ঘৰৰ পৰা উলিয়াই পঠিয়াইছিলে এবাউট দ্য পুচ ইয়াৰ অৰ্থটো কি চালে বেৰে উবোৱা কেতিয়াবা কিছুমান মানুহে বহুত কথা কয় কিন্তু গুৰুত্বপূৰ্ণ বা মেইন পইণ্টটো নকয় তেতিয়া আমি কি কওঁ যে এই মানুহজনে চালেবেৰে কোবাই থাকে বুজি পালা বাক্যশাৰিলে মন কৰিবা হি ইজ বিটিং এৰাউণ্ড দ্য বুছ উইট কামিং টু দ্য পইণ্ট তেখেতে চালে বেৰে কোবাই আছে আৰু মেইন পইণ্টটো কোৱা নাই ইয়াতে মই তোমালোকক কিছুমান কমন সঘনাই ব্যৱহাৰ কৰা আৰু একজাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট কিছুমান প্ৰেইজেছ আৰু ইডিয়ামছ বাছি দিছোঁ তোমালোকৰ কিতাপত অকল তিনিটা আছে টেক্স বুকত ঠিক আছে চ' এইকেইটা তোমালোকে ভালকৈ পঢ়িবা লগতে গ্ৰামৰ বুকত আৰু যদি পোৱা সেইখিনিও তোমালোকে পঢ়ি ল'বা ঠিক আছে এইকেইটা তোমালোকৰ মষ্ট কমনলি ইউজ আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট বুজি লওঁ ইন অল অল ইন অল মানে সৰ্বে সৰ্বা বাক্যশাৰী কি লিখিছো ফাদাৰ ইজ দ্য অল ইন অল অফ আৱাৰ ফেমেলী দেউতা আমাৰ পৰিয়ালৰ সৰ্বে সৰ্বা নেক্সট কেটছ এণ্ড ড ইয়াৰ মানেতোনো কি ধাৰাসাৰ কৈছে যোৱাকালি ধাৰাসাৰ বৰষুণ হৈছিল হেণ্ড ইন হেণ্ড হাতত ধৰা ধৰিকৈ ফ্ৰেণ্ড কেন হেণ্ড ইন হেণ্ড দুয়োজন বন্ধুৱে হাতত ধৰা ধৰিকৈ আহিছিল কৈছে যে এই বিষয়টোত মোৰ কোনো ধৰা বন্ধা নিয়ম নাই ৰুল মানে ইয়াতে নিয়ম ইন দ্য লং ৰান অৱশেষত ইন দ্য লং ৰাণ হি গেভ আপ দ্য হোপ অফ উইনিং কৈছে অৱশেষত তেওঁ জিকাৰ যোনটো আশা আছিলে সেইটো এৰি দিলে এখিলে চাগে ক্লিয়াৰ হৈছে আহাচোন আমি বাকীমছকেইটা চাওঁ নিট এণ্ড ক্লীন পৰিষ্কাৰ পৰিচ্ছন্ন কিপ আৱাৰ ক্লাছৰুম নীট এণ্ড ক্লিন আমাৰ ক্লাছৰুমটো কি কৰি ৰাখিব কৈছে পৰিষ্কাৰ পৰিচ্ছন্নকে ৰাখিব কৈছে ৰেড লেটাৰ ডে ফৰ দ্য ইণ্ডিয়ানছ কৈছে পোন্ধৰ আগষ্ট ভাৰতীয়সকলৰ বাবে এক স্মৰণীয় দিন টেক কেয়াৰ অফ যত্ন লোৱা ইউ শ্বুড টেক কেয়াৰ অফ ইয়ৰ হেল্থ এতিয়া কৈছে যে তুমি তোমাৰ স্বাস্থ্য হেল্থ মানে ইয়াতে স্বাস্থ্য তুমি তোমাৰ স্বাস্থ্যৰ যতন ল'ব লাগে নেক্সট আপছ এণ্ড ডাউনচ উত্থান পতন এভৰি মেন হেজ হিজ আপচ এণ্ড ডাউন অফ লাইফ কৈছে প্ৰতিজন মানুহৰে জীৱনত উত্থান পতন থাকে বেড অফ ৰ'জেছ সুখৰ ঠাই দ্য ৱৰ্ল্ড ইজ নট আজেছ ফৰ আছ কৈছে এই পৃথিৱীখন আমাৰ কাৰণে কেৱল সুখৰ ঠাই নহয় আশা কৰোঁ তোমালোকে এইখিনি বুজি পাইছা ঠিক আছে আহাচোন আমি এতিয়া নেক্সট এক্টিভিটিটো লৈ যাওঁ Read the lesson and locate the sentences where the following phrasal verbs beginning with te occur. Then write the sentences in the space given below the word web. Itya tumaluko koise ke tumaluke porha, aru patti. যিসকল বাক্যত থাকে সেই বাক্য গিষাৰী বিচাৰি ওলোৱা এতিয়া তোমালোকে বাক্যখিনি বিচাৰি ওলোৱাৰ আগতে ফ্ৰেইজেল বৰ্ভনো কি সেয়া বুজি লব লাগিব Read the lesson and locate the sentences where the following phrasal verbs beginning with take occur. Then write the sentences in the space given below the word web. Ityako tumaluke pati pattipori. Tate enigwa kaswan ko bisari uliabo lagibo zot take.

প্ৰেপজিশ্যন বা এডভাৰ্ব যোগ কৰিলে ভাৰ্বটোৱে আচল অৰ্থ হেৰুৱাই নতুন অৰ্থ প্ৰকাশ কৰে এই নতুন অৰ্থ প্ৰকাশ কৰা এতিয়া কি কৈছে যে ভাৰ্বৰ লগত আমি যদি প্ৰেপজিশ্যন প্ৰেপজিশ্যন মানে অব্যয় আৰু বা এডভাৰ্ব এডভাৰ্ব মানে ক্ৰিয়া বিশেষণ যোগ কৰোঁ আৰু সেই বৰ্বটোৱে আচল অৰ্থটো হেৰুৱাই এটা নতুন অৰ্থ প্ৰকাশ কৰে তেতিয়া সেই নতুন অৰ্থ প্ৰকাশ কৰা বৰ্বটোকে আমি কি বুলি কওঁ ফ্ৰেজেল ৱৰ্ভ এতিয়া উদাহৰণৰ সহায়ত আমি এইটো বুজিব চেষ্টা কৰোঁ আহা প্ৰথম উদাহৰণটো হ'ল ব্ৰিং আপ এতিয়া ব্ৰিং মানে কি অনা আপ প্ৰেপজিশ্যন কিন্তু যেতিয়া আমি এইটো ব্ৰিংক আপ বুলি কওঁ ইয়াৰ অৰ্থটো সলনি হৈ যায় ইয়াৰ অৰ্থ হয় লালন পালন কৰা চ' এইটো যদি আমি এটা বাক্যত ব্যৱহাৰ কৰোঁ বাক্যটো আমি কেনেকৈ লিখিম হি ৱাজ আপ বাই হিজ গ্ৰেণ্ড পেৰেণ্টছ ইয়াতে কৈছে যে তেখেতক তেখেতৰ ককাক আইতাকে লুজিলা আৰু এটা উদাহৰণ লওঁ অফ কাট মানে কি কটা হয়নে কাট অফ মানে কি অকলশৰীয়া কৰা বাক্যত আমি কেনেকে ব্যৱহাৰ কৰিছো দ্য হেভি স্নো হেজ কাট অফ দা ভিলেজ কৈছে যিহেতু বহুত বেছি স্ন'ফল হৈছিলে বৰফ পৰিছিল ভিলেজখন অকলশৰীয়া হৈ গৈছিল তাৰমানে যেতিয়া খুব বেছি স্ন'ফল হয় তেতিয়া কি হয় ৰাস্তা ঘাটবিলাক বন্ধ হৈ যায় তাৰ ফলত কি হয় গাঁওখন অকলে হৈ গৈছিল বুজি পালানে এই দুটা প্ৰেজেল ৱাৰ্ড আই হোপ তোমালোকৰ অলপ হ'লেও ক্লিয়াৰ হৈছে এতিয়া আমি কি কৰিব লাগিব আমাৰ পাঠটোলৈ ঘূৰি যাব লাগিব তাতে আমি টেক ৱৰ্ভটোৰে আৰম্ভ হোৱা ফ্ৰেজেল ৱাৰ্বি যোন যোন চেণ্টেঞ্চত ব্যৱহাৰ হৈছে সেইখিনি বাচি উলিয়াই পেলাই লিখিব লাগিব চাওঁচোন আহা টেক আপ টেক আউট আই লাইক টু টেক আউট মাই হাৰমনিয়াম এণ্ড প্লেউনছ অন কি কৈছে যে মই মোৰ হাৰমনিয়ামখন ওলাই তাতে বিভিন্ন টিউনচ বজাই ভাল পাওঁ এই বাক্যশাৰী আমি কত পাইছিলো যেতিয়া আমি নীতাৰ হবিৰ বিষয়ে পঢ়িছিলো প্ৰতি ৰাতিপুৱা নীতাই যেতিয়া ৰিয়াজ কৰিছিলে তেতিয়া তাই হাৰমনিয়ামখন ওলাই তাতে বিভিন্ন টিউনচ বজাইছিলে হয়নে নেক্সট আই টেক আউট মাই পেইণ্ট বক্স এণ্ড ব্ৰাছ এণ্ড কিপ মাইছে বিজি এই বাক্যশাৰী আমি ক'ত পাইছিলোঁ এই বাক্যশাৰী আমি ইৰফানৰ হবি পঢ়োঁতেনে পাইছিলোঁ হয়নে ইৰফানে কি কৈছিলে যে মই মোৰ নিজকে ব্যস্ত ৰাখিবলৈ পেইণ্ট বক্স আৰু ব্ৰাছ উলিয়াই লৈছিলোঁ আৰু তেনেকেই মই নিজক ব্যস্ত ৰাখিছিলোঁ মনত পৰিছেনে নেক্সট আই ইউজ টু টেক আউট দ্য ষ্টেম ফ্ৰম দ্য এনভেলপ্ এণ্ড ষ্টিক ডেম ইন এন এলবাম ইয়াতে কোনে কৈছে এই সাৰ বাক্য কাৰ হয় এই আইটো কোন হয় বিৰলাং মনত পৰিছেনে বিৰলাঙে কৈছিলে যে মই ষ্টেম্পছ বা টিকেটখিনি কি কৰিছিলোঁ এনভেলপৰ পৰা উলিয়াই আনিছিলো আৰু এখন এলবামত লগাই থৈছিলো নাম্বাৰ ফ'ৰ উই কেন কিপ আছে বিজি এণ্ড এক্টিভ ইফ উই টেক আপআ আ হবি কৈছে যে আমি যদি কিবা এটা হবি টেকআপ কৰোঁ তেতিয়া আমি নিজকে এক্টিভ সক্ৰিয় আৰু বিজি ৰাখিব পাৰোঁ ছ' এই গোটেই চেণ্টেঞ্চখিনি আমাৰ পাটিতে আছিলে আমি বিচাৰি উলিয়াই লিখিলোঁ হ'ল ট্ৰাই টু ফ্ৰেম চেণ্টেঞ্চেছ অ'ন ইউজিং ফ্ৰেজল ৱৰ্ড এতিয়া কৈছে এই ফ্ৰেজল ৱৰ্ড টেক আপ আৰু টেকআট এইকেইটা ব্যৱহাৰ কৰি আমি এতিয়া কি কৰিম নিজে বাক্য সাজিম আগৰ বাক্যখিনি আমি পাটিৰ পৰা বিচাৰি উলিয়াইছিলো এতিয়া আমি নিজে বাক্য সাজিম হি লেফ্ট আ জব ইন দ্য চিটি টু টেক আপ ফাৰ্মিং ইয়াতে টেক অৰ্থটো কি কৈছে জানানে টু এংগেজ ইন এল এক্টিভিটি তাৰমানে নতুন কিবা এটা কাম কৰা বুজি পালা এই বাক্যশাৰীত কৈছে যে তেখেতে এটা চাকৰি বাদ দিছিলে কিহৰ কাৰণে টু টেক আপ ফাৰ্মিং খেতি কৰিবৰ কাৰণে নেক্সট বাক্যটোত কৈছে টেক্স আপ টু মাছ স্পেচ

টুকআট মানে কি বুজাইছে জানানে উলিয়াই আনা মই কিছু পইচা উলিয়াই আনিছিলো কিহৰ কাৰণে মানেনো কি জানা চাগে তোমালোকে ন দাঁতৰ ডক্তৰ যে ডেণ্টিষ্টে মোৰ দুটা দাঁত উলিয়াই আনিছিলে বুজি পালা চ' দিয়াৰ চিলড্ৰেন উইথ দিছ we have come to the end of all the activities that was given to us in chapter 1 and with that we have also come to the end of the chapter hobbies okay thank you